আপুনি দিয়া চাইন্সৰ কমনবিলাক কমন পৰিছে গতিকে মেথছৰ কাৰণেও আপুনি কমন দিয়ক চ' সেইটো কাৰণে আজি মই এইটো ভিডিঅ' বনাবলগীয়া হ'ল বহুতে কৈ আছে মেথছৰ কমন দিয়ক কিন্তু মেথছৰ কমন দিয়াটো ইমান সহজ নহয় কাৰণ বহুতো মেথছ আছে আৰু মেথছৰ যি কুৱেশ্যন কাটিব তোমালোকৰ কুৱেশ্যন আহিব টুৱেণ্টি নাইন ফেব্ৰুৱাৰীত সেইবিলাক বনাই আহিব ঠিক আছে কিতাপৰ মান আৰু কুৱেশ্যন পেপাৰৰ মান বেলেগ বেলেগ থাকিব এম চি কিউত কিন্তু যি তিনি নম্বৰ চাৰি নম্বৰ কুৱেশ্যন থাকিব সেইবিলাক কিন্তু হুবহু কিতাপৰ পৰাই আহিব ঠিক আছে সেইকাৰণে মই যিকেইটা ইম্পৰ্টেণ্ট দিছোঁ সেইকেইটা মই দুই আৰু তিনি নম্বৰৰ কাৰণে দিছোঁ আৰু যি ৰিভিজন চেপ্তাৰ আছে তোমালোকৰ পুনৰ আলোচনা সেইবিলাকৰ পৰা কিন্তু এম চি কিউ আহিব চ' মই আজি এইটো ভিডিঅ' বনাইছোঁ স্পেচিয়েলি যিসকলে মেথছৰ এমো নাজানে তেওঁলোকে কেনেকৈ পাঁচ মাৰ্কটো পাব সেইটো কাৰণে ঠিক আছে একো জানিব দৰকাৰে তথাপি তোমালোকে পাঁচ মাৰ্ক পাই যাবা তাৰ কাৰণে দুটা ষ্ট্ৰেটেজি ফ'ল' কৰিব লাগিব এক নম্বৰ ষ্ট্ৰেটেজি হ'ল যে তোমালোকে পৰীক্ষা হলত যাৰ লগত বহা তোমাৰ বেঞ্চমেট যাৰ লগত কথা হয় দেখা শুনা হয় কুৱেশ্যনৰ শ্বেয়াৰিং হয় তাক কণ্টেক্ট কৰা যিহেতু তোমালোকৰ মেথছৰ ষোল্লটা চেপ্তাৰ আছে গতিকে এদিন মাত্ৰত এদিনত আমি কেতিয়াও কমপ্লিট কৰিব নোৱাৰোঁ ৰিভিজন কমপ্লিট কৰিব নোৱাৰোঁ চ' গতিকে এতিয়া হৈছোঁ কথা তোমালোকৰ বেঞ্চমেটক ফোন কৰি তোমালোকে চেপ্টাৰবোৰ ভগাই লোৱা যে মই চেপ্টাৰ ওৱানৰ পৰা চেপ্তাৰ ফাইভ কৰিম তুমি চেপ্টাৰ ফাইভৰ পৰা টেন কৰিবা তুমি টেন টু ফিফটিন কৰিবা আৰু আন এজনে ডিভিজন চেপ্টাৰটো কৰিবা এনেকৈ শ্বেয়াৰিং কৰি লোৱা তোমালোকে বেঞ্চমেটৰ লগত তোমালোকৰ পৰীক্ষা যথেষ্ট ভাল হ'ব ঠিক আছে বুজি পাইছা তিনি নম্বৰ দুই নম্বৰৰ কাৰণে তোমালোকে শ্বেয়াৰিং কৰি লোৱা আৰু এম চি কি তোমালোকে লাষ্টত গৈতো চলিউচন পায়ে যাবা যিহেতু বহুতো টিচাৰ তেনেকুৱা ভাল থাকে কিছুমানে এটা দুটাতো কৈয়ে দিব আৰু লাষ্টত কিছুমান এনেকুৱা হৈ যায় যে ছাত্ৰ ছাত্ৰীবিলাকে কিছুমান জানি পাই যায় গতিকে এম চি কিউ কেইটামান লগৰ বা আছে পাছে শুনি পেলাই আমি এম চি কিউ কৰিব পাৰিম চ' গতিকে ফাৰ্ষ্ট টিপটো হ'ল তোমালোকৰ বাবে এইটো যে তোমালোকৰ বেচ মেটলৈ কল কৰা যে ভাই মোক মোক পাঁচৰ পৰা পোন্ধৰটো হোৱা নাই মোৰ গতিকে তুমি এইটো লৈ ল'বা আৰু মই আগফালৰ যিখিনি আছে এইখিনি মোৰ হৈছে কমপ্লিট বা ইয়াৰ মই পৰা আহিলে মই পাৰিম গতিকে এইখিনি মই তোমাক দেখুৱাম তুমি মোক দেখুৱাবা এনেকুৱা কৰিবা ঠিক আছে বেঞ্চমেটৰ সহায় ল'বা যদি তেনেকুৱা টিচাৰ পৰে যিজনে বেঞ্চ ইফালে ইফালে চাব নিদিয়ে তেনেহ'লে তোমালোকৰ ভাগ্য বেয়া কিন্তু বহুতো ক্ষেত্ৰত দেখা পাইছোঁ আমি যে এনেকুৱা কৰা কিন্তু একো ৰোল নাই ঠিক আছে চ' গতিকে তোমালোকে যি শ্ৰেণীকোঠাৰ কি আছে শ্ৰেণীবদ্ধতা আছে যি ৰুল আছে নিয়ম নীতি মানি পেলাই তোমালোকে চলিবা তথাপি বেঞ্চমেটৰ পৰা অকণমান সহায় ল'ব পাৰি ঠিক আছে চ' গতিকে ভাগ বতৰা কৰি ল'বা অকণমান হ'লেও সহায় পাই যাবা ছ' নাম্বাৰ ওৱান ৰুল ইজ বেথ মেটক ফোন কৰা আৰু চেপ্তাৰবিলাক ভগাই লোৱা ঠিক আছে এণ্ড নাম্বাৰ টু মই তোমালোকক দেখাই দিছোঁ যি তোমালোকৰ চাৰিটা পৰীক্ষা হৈ গ'ল তাৰ ভিতৰত মই তিনিটা কুৱেশ্যন পেপাৰ লৈ আহিছোঁ ছ'চিয়েল চাইন্সৰ মেথ ছ'চিয়েল চাইন্সৰ জেনেৰেল ছাইন্সৰ আৰু ইংৰাজীৰ এই কুৱেশ্যন পেপাৰত মই এম চি কিউ কেইটা মই এনালাইজ কৰিছোঁ এই এম চি কিউ কেইটা এনালাইজ কৰি মই দুটা ট্ৰিপ লৈ আহিছোঁ এটা টিপ দিলোঁ বেঞ্চমেটক শ্বেয়াৰ কৰিবা চেপ্তাৰবোৰ আন এটা টিপ দি আছোঁ যাতে তোমালোকে পাঁচ মাৰ্ক পাই যোৱা একেবাৰে মেথছ নজনাকৈ দিয়ে আছোঁ অলপমান পিছতে গতিকে এতিয়া টিপছ নম্বৰ টু ইংৰাজী পৰীক্ষা তোমালোকৰ হৈ গৈছিল ষোল্ল ফেব্ৰুৱাৰী চ' ইংৰাজী পৰীক্ষাত যি পঁচল্লিছটা এম চি কিউ আহিছিলে অপশ্যনবিলাক আমি চাব লাগিব তাতে পঁচল্লিছটা ভিতৰত সত্তৰটা এম চি কিউৰ এনচাৰটো আছিলে অপশ্যন টু এ ৰাইট আছিলে বাৰটাৰ অপশ্যন বি ৰাইট আছিলে আৰু দহটা কুৱেশ্যনৰ অপশ্যন চি ৰাইট আছিলে আৰু ডি ৰাইট আছিলে ছয়টা কুৱেশ্যনৰ অকল চ' গতিকে তোমালোকে যদি টোক্কা মাৰা ঠিক আছে গতিকে টোক্কা যদি মাৰিব যোৱা ডি অপশ্যনক কেতিয়াও নলগাবা কাৰণ ডিটো একেবাৰে সম্ভাৱিতা কম পাবিলিটি কম ঠিক আছে এইটো ইংলিছত এ বেছি আহিছে ঠিক আছে নেক্সট পৰীক্ষা কি হৈছে নেক্সট পৰীক্ষা হৈছে তোমালোকৰ ছ'চিয়েল চাইন্স চ' গতিকে ছ'চিয়েল চাইন্সত বি বেছি আহিছে তোমালোকক মই দেখাই দিওঁ এইটো হৈছে ছ'চিয়েল চাইন্সৰ কুৱেশ্যন পেপাৰ ইয়াত তোমালোকৰ অপশ্যন বি বেছি আহিছে বি আহিছে ঊনৈছটা ঠিক আছে আৰু ডি ইয়াতো কম আহিছে ঠিক আছে বি বেছি আহিছে ইয়াত এ বেছি আহিছে তাৰপিছত পৰীক্ষাত বি বেছি আহিছে তাৰপিছত পৰীক্ষা কি হৈছে জেনেৰেল চাইন্স জেনেৰেল চাইন্সত আকৌ কি বেছি আহিছে জেনেৰেল চাইন্সত এতিয়া চি টো বেছি আহিছে ঠিক আছে এতিয়া তোমালোকৰ পৰীক্ষা আছে কি মেট পৰীক্ষা গতিকে মেটত কি থাকিব ডি বেছি থাকিব তেতিয়া এনেকুৱা কথা নহয় ডি অপশ্যনটো একেবাৰে প্ৰবাবিলিটি কম থাকে চ' গতিকে মই তোমালোকক এটা ৰিস্কি টিপ দিব বিচাৰোঁ যি পঁয়চল্লিছটা কুৱেশ্যন আছে তোমালোকে যদি একো নাজানা তোমালোকে অপশ্যন চিটো ডাক দি আহিবা তোমালোকে চৈধ্য পোন্ধৰ নম্বৰ অভিয়াছলি পাই যাবা ইজিলি পাই যাবা একো নজনাকৈ পোন্ধৰ নম্বৰটো পাইয়ে যাবা অপশ্যন চি প্ৰতিদৰে ডাক দি আহিবা পঁয়চল্লিছটা কুৱেশ্যনৰ এইটো সকলোকে মই ৰিকমেণ্ডেশ্যন নকৰোঁ যিসকলে একেবাৰে নোৱাৰে তেওঁলোকৰ কাৰণে এইটো ট্ৰিক্ষণ এইটো ৰিস্কি হয় ঠিক আছে এইটো নাকাটিব পাৰে চ' গতিকে অপশ্যন চিটো মই এইটো মই দিব ক'লোঁ মোৰ এটা ছাজেচন জাষ্ট ঠিক আছে অপশ্যন চিটো কাৰেক্ট হ'ব বেছিভাগ চান্স আছে তোমালোকৰ মেথছ পৰীক্ষাৰ কাৰণে চ' কেতিয়াবা দেখিবা যে মেথছত গৈ পঁয়চল্লিছটা কুৱেশ্যনৰ ভিতৰত যদি পাঁচটা কুৱেশ্যন তোমালোকে কনফাৰ্ম যে পাঁচটা কুৱেশ্যনৰ এনচাৰ অপশ্যন এ নাই বা অপশ্যন বি হৈছে ঠিক আছে বা পাঁচটা কুৱেশ্যনৰ এনচাৰ অপশ্যন এ নাইবা চি হৈছে গতিকে যেতিয়া চি তোমালোকে তিনিটামান পাই গ'লা তেতিয়া চিৰ সম্ভাৱিততা অকণমান বাঢ়ি যাব গতিকে চি যেতিয়া বেছি হৈ যাব তাৰমানে ভাবিবা যে চি কুৱেশ্যনটোত বেছি আছে ঠিক আছে তেতিয়া চিটোত নিঃসন্দে মাৰিব পাৰিবা যোনটো অপশ্যনৰ সঠিক উত্তৰবিলাক বিচাৰি যেতিয়া পাইছে যে এইবিলাক অপশ্যনৰ একেবাৰে সহজ আহিছে এইবিলাক একে একে অপশ্যনবোৰ হৈছে যে চি পালোঁ চি পালোঁ চি পালোঁ গতিকে তেতিয়া ভাবিবা যে এইটো কুৱেশ্যনটোৰ ওপৰত চি এনচাৰটো বেছি আছে ঠিক আছে চ' মই আকৌ এটা এনালাইজ কৰি দেখাব খুজিছোঁ যেতিয়া তোমালোকে চাবা যে অপশ্যন ওৱানৰ এন্সাৰ ডি আহিছে তাৰপিছততো ডি আহিছে তাৰপিছততো বি আহিছে তাৰপিছততো চি আহিছে গতিকে এনেকৈ এ বি চি এতিয়া চোৱা এ কিন্তু কহা নাই গতিকে এ নোহোৱালৈকে এইটো ৰিপিট হৈ থাকিব গতিকে বি আহিছে এতিয়া চ বি আহিছে আকৌ ইয়াত চোৱা তোমালোকে এ আহিছে এ আহিছে গতিকে এটা ৰিপিট হৈ গ'ল এ বি চি ডি আহি গল ঠিক আছে গতিকে এ বি চি ডিত কিমান বাৰ বিষয়ে চোৱা এ বি চি ডিত এবাৰ দুবাৰ তিনিবাৰ বি আহিছে ঠিক আছে গতিকে চাৰটা কুৱেশ্যনত তিনিবাৰ বি আহিছে গতিকে সাতটাত যদি দাগ দিলা তোমালোকে তিনি নম্বৰ পাই গ'লা বি দিলে গতিকে সেইকাৰণে মই কৈছো ৰিস্ক কি হয় মেথছ পৰীক্ষাত তোমালোকে অপশ্যন চি টোক ক্লিক কৰি থৈ আহিবা ঠিক আছে ভাল নম্বৰ পাবা এইটো ৰিস্কি হয় খবৰে কাৰণে নহয় অপশ্যন চিটোত তোমালোকে টিক কৰি থাকিবা পোন্ধৰ নম্বৰ যদি তাতে পালা আৰু কিমান নম্বৰ লাগে আৰু নম্বৰ লাগে তোমালোকৰ বাৰ নম্বৰ বাৰ নম্বৰ বেচমেটৰ লগত শ্বেয়াৰ কৰিবা বাৰ নম্বৰ আহি যাব ঠিক আছে পাঁচ নম্বৰ টুৱেণ্টি ছেভেন পাই যাবা ছ' এই দুটা ট্ৰিকে আছিলে আৰু বাকী পঢ়ি থকাতে এই সময় নাই